খাকি পিন্ধি গান নাগাব, খাকি পিন্ধি নাচবাগ নকৰিব, খাকি পোচাকত মঞ্চত গামোচা বুটলিবলৈ নাযাব। খাকিৰ মৰ্যাদা আছে, সেই মৰ্যাদা নেহেৰুৱাব। অসম আৰক্ষীলৈ এক প্ৰকাৰৰ মৌখিক ফটোৱা জাৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বঙাইগাঁৱৰ এছ পি সন্মিলনত অংশ লৈ আৰক্ষীক দায়িত্ব আৰু কৰ্তব্য সোঁৱৰালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ডিজিপিৰ অনুমতি নোহোৱাকৈ ডিঙিত গামোচা আৰি হাতত মাইক লৈ গান গাই নাচি বাগি ৰং ৰহইচ কৰিব নোৱাৰিব আৰক্ষীয়ে। যে মিটিং টিটিঙত আপোনালোকে যোৱা, গান বাজানা কৰা, এই কামবিলাক নকৰিব। ইউনিফৰ্ম ডাজেণ্ট এলাউ অফিচলি। নিজে ষ্টেজত উঠি বিহুৰ মঞ্চত ফুটি হ'ল, গান গাই দিলোঁ, কোনোবা অচিয়ে গান গাই দিলে, ইনস্পেক্টৰে গান গাই দিলে। পাফনেছ ইজ এ ইণ্টিগ্ৰেল টু ইয়ৰ বস্তু। ইউ ডোণ্ট নিড এনি পাব্লিচিটি। সেইটোৱে কেতিয়াবা বহুত বেছি বিপদ কৰিলে। এই যে ইউ হেভ এ টুইটাৰ হেণ্ডেল, ইউ হেভ এ ফেচবুক হেণ্ডেল। সংবাদ মাধ্যমত হকে বিহকে মন্তব্য দি হিৰো হোৱাৰ চেষ্টা কৰা আৰক্ষীকো সকিয়নি। একাংশ এছ পিৰ মনোবল দুৰ্বল কৰা আন একাংশ চেলিব্ৰিটি আৰক্ষীকো সাৱধান কৰি দিলে মুখ্যমন্ত্ৰীয়ে। কথাই প্ৰতি অশ্লীল মাত মতা একাংশ আৰক্ষীক মুখ চম্ভালি কথা কোৱাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। কিন্তু পদৰকাৰী বহাগীকেইটাই ফাংচন এখনৰ দায়িত্ব উঠাৰ কোনো মিনিং নাই। সব ডিজিপিক জনাইব লাগে। লাভ জেহাদৰ গোচৰত আৰক্ষীয়ে কি কৰিব লাগে তাকো বুজাই দিলে মুখ্যমন্ত্ৰীয়ে। আৰক্ষী অধীক্ষকৰ সন্মিলনত আৰক্ষীৰ গাফিলতি উদঙালে খোদ মুখ্যমন্ত্ৰীয়ে। কুকুৰাঝাৰ কাণ্ড, ঢেকীয়াজুলিৰ আৰতি তুৰি কাণ্ডৰ লগতে গোলাঘাটৰ শেহতীয়া ট্ৰিপল মাৰ্ডাৰ কাণ্ডৰ গোচৰ ৰুজু, ধাৰা আৰোপৰ লগতে তদন্তত আৰক্ষীৰ গাফিলতি আঙুলিয়াই দিলে মুখ্যমন্ত্ৰীয়ে। আমি যদি ইন ৰেপ কেছ আমি চাওঁ, ইফ উই সি ডিএনএ প্ৰেজেন্স ইন দ্য লেডিজ বডি, তাৰ পিছত আৰু কি কেছ? এই নো কেছ এভেলেবল। টেকনলজি যেতিয়া আমি ডেপ্লয় কৰিম, ইনভেষ্টিগেশ্যন উইল টেক শৰ্টাৰ টাইম আৰু অস্থায়ী উদ্দেশ্যৰ লগত আমাৰ কোনো সম্বন্ধ নাথাকে। অভিযুক্ত কৰায়ত্ব কৰিবলৈ বহিৰাজ্যলৈ যাওঁতে ধন বিচাৰি ভুক্তভোগী পৰিয়ালৰ ওচৰত হাত পাতিবলৈ আৰক্ষীক মানা কৰিলে মুখ্যমন্ত্ৰীয়ে। আনকি নিজ থানা এলেকাৰ বাহিৰত পকেটৰ ধন ভাঙি অভিযান চলাবলৈ আৰক্ষীক পৰামৰ্শ মুখ্যমন্ত্ৰীৰ। আপোনালোকে এনেকুৱা কথা হলে ইউ কল হিৰেণ্ডা যে মোৰ হাতত এনেকুৱা এটা কেছ আছে, মোৰ পাৰ্টি এটা বেংগালোৰ পঠাব লাগে, ইউ গিভ মি সাম মানি, বাট প্লিজ ডু নট টেক মানি ফ্ৰম দ্য পাৰ্টি। ড্ৰাগছ, অৰুণাচলী সুৰা আৰু বাৰ্মি চুপাৰীৰ সৰপৰাহ দেখিও নেদেখাৰ ভাও ধৰা আৰক্ষীক চকু খোলা ৰাখি কাম কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। আৰক্ষীৰ আধুনিকীকৰণৰ লগতে গতিশীলতা আৰু দক্ষতা বৃদ্ধিৰ বাবে কৰণীয় সকলোখিনি কৰাৰ প্ৰতিশ্ৰুতি দি বঙাইগাঁৱৰ এছ পি সন্মিলনত এইদৰেই দায়িত্ব আৰু কৰ্তব্য সোঁৱৰালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।